বিহুতি নামেৰে তিৰিটি আখৰে কোনে লিখি গ'লে খিলত, ঘোনেও নধৰে মামৰেও নধৰে, থাকি গ'ল অসমীয়া প্ৰাণত। চতৰ শেষত বহাগৰ আগমনত কুলিকেটেকী বিননিত চৌদিশে ৰজনজনাই উঠা প্ৰাক মুহূৰ্তত গছে বনে কুঁহিপাত আৰম্ভ হৈছে। এতিয়া ৰাজ্যবাসী সাজু হৈছে বাপতি খাহুন ৰঙালীক আদৰাৰ প্ৰস্তুতি। ৰাজ্যবাসীৰ লগতে গোলাঘাটৰ চেলেঙী গাঁৱতো এইবাৰ বাপতি খাহুন ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে। চেলেঙী গাঁৱৰ জ্ঞানোদয় মঞ্চৰ পৰা আৰম্ভ হৈছে নদিনীয়া বিহুৰ কৰ্মশালা। হয়, এতিয়া পোনপ্ৰথমে চাওঁ হওক তৰুণ কোঁৱৰৰ তত্বাৱধানত নদিনীয়া কাৰ্যসূচী কেনেদৰে প্ৰস্তুতি চলিছে। নমস্কাৰ, মোৰ নামটো হেপীমণি হাজৰিকা। মোৰ ঘৰ গোলাঘাট পিপিন ফুকন নগৰ। আৰু আজি ভাল লাগিছে, আজি আমাৰ ইয়াত প্ৰথম আগতে আগে পিছে কৰিছে কৰ্মশালা, তথাপিতো আজি মই ইয়াত প্ৰথম আহিছোঁ, গতিকে মোৰ খুবেই ভাল লাগিছে এটা কৰ্মশালা দি। আশা ৰাখিছোঁ যে সকলোৱে আগুৱাই যাব আৰু ভালকৈ শিকিব তাৰে আৰু কামনা কৰিছোঁ। মোৰ নাম চিতৰুণ কোঁৱৰ। জ্ঞানোদয় উদ্যোগত এই মঞ্চত অনুষ্ঠিত হোৱা সভাপতি উমা গগৈ, বিজিত ফুকন, ৰাজীৱ গগৈকে মুখ্য কৰি মই যি নিমন্ত্ৰণ জনাইলে এই বিহু কৰ্মশালালৈ, মই সেই নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ আহি আজি নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলক মই সেৱা উজাৰি শিক্ষা দি বুলি আগবাঢ়ি আহিছোঁ। আৰু ভৱিষ্যতে এই চেলেঙী গাঁৱৰ সমূহ এই শিক্ষাৰ্থীসকল ভৱিষ্যত উজ্জ্বল কামনা আগবঢ়াই মই শিক্ষা দি যাম। ইয়াত যদি অনেক ভুল ভ্ৰান্তি হ'ব পাৰে, সেই হ'ব ভুলখিনি মই প্ৰভুচৰণত ক্ষমা প্ৰাৰ্থনা মাগিছোঁ। গোলাঘাটৰ পৰা প্ৰকাশ কৰ্মা, ৰিপৰ্ট নিউজ নেষ্ট। আহি আছে পাকঘৰৰ নতুন আলহী। মাথো অপেক্ষা করক 30 ডিসেম্বর লৈ। আপুনি গেষ্ট্রিক, গেষ্ট্রিক আলসার, লিভারত চর্বি, পাইলছ, ভোক নলগা, পেটর বিষ, বুকুর জ্বলাপোড়া, টেঙা উগার, পেটত বুদবুদ খপ্ত করা, পেট ফুলা, বমির ভাব আর কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।